Namaskar, Apunaluke sai ase news nest aru studio mojat motresna. Juriyat songhotito hoise ek joghonno ghotona. Kekhurik premor solonare jono nirjaton soluar logote mobile or camerat oslil photo video abodho kore bhoy bhabukire nirjaton soluar obhijog lompo jubok Dilwar Husainor biruddhe. Juriyat songhotito hoise ek joghonno ghotona. Kikurik Premor Polobonere, Obat Juno Homporkor Logote, Oslin Photo Mobile Camera Abodho Lompo Jubokor Nogazler Juriar Ek Durbogia Podialor, So Dovosuria Kikuri Magdeuta Korma Hutre, Bideho Tokar Huzuglo Juriar Colony Zola Gavor, Bibahita Lompo Jubok Dilwar Husene, Protome Kikurizoni Poi Pabuki Dequai, Premor Polobonere Korot Martini, Kikurizoni Logot Jono Nirzaton Soluar Logote. কিছুমান আপত্তিজনক ফটো আৰু ভিডিও মোবাইল কেমেৰাত আবদ্ধ কৰি ৰাখে দিলৱাৰ হুসেন নামৰ লম্পট যুৱকজনে কিখুৰিজনীৰ মাক দেউতা ঘৰত নথকাৰ সুযোগ লৈ মোবাইল কেমেৰাত আবদ্ধ ফটোৰ ভয় ভাবুকি দেখুৱাই কিখুৰিজনীক নিজ ইচ্ছাকৃতভাৱে মাতিনি লম্পটজনৰ ঘৰত যৌন নিৰ্যাতন চলাবলৈ আৰম্ভ কৰে কিছুদিন এনেদৰে যোৱাৰ পিছত কিখুৰিজনীয়ে যেতিয়া লম্পট যুৱকজনৰ কথাত মান কিনো হোৱাত লম্পট যুৱকৰ মোবাইলত আবদ্ধ থকা কিখুৰিজনীৰ অশ্লীল ফটোবোৰ কিখুৰিজনীৰ আত্মীয়ৰ মোবাইল হোৱাটছএপত দি কিখুৰিজনীক ভয় ভাবুকি আৰম্ভ কৰে ইফালে এই খবৰ পাই কিখুৰিজনীৰ দুৰ্ভগীয়া মাক দেউতাক ঘৰত অহাৰ পিছত কিখুৰিজনীয়ে মাক দেউতাকৰ আগত ঘটনাৰ বিৱৰণী অৱগত কৰায় লজ্জানত মাক দেউতাকে প্ৰথমে ঘটনাটোক কোনোমতে গাব দিবলৈ বিচাৰিছিল যদিও লম্পট যুৱকৰ উদ্ভাণ্ডলী উপায়ন্তৰ হৈ আইনৰ সহায়ৰ বাবে জুৰিয়া আৰক্ষী থানাত এজাহাৰ দাখিল কৰে মোৰ ছোৱালীজনীলৈ বদনাম এটা ওলালো ওলালো তাৰমানে মই ঘৰত নাথাকো মই টাউনত থাকোঁ থকা অৱস্থাত মাকে মোক ৰাতিপুৱা ফোন মাৰিলে যে আপুনি অকণ ঘৰলৈ আহক ছোৱালীলৈ অকণ দিগদাৰ লাগিছে পিছত মই দৌৰি পৰি ঘৰলৈ আহিলোঁ ৰাতিপুৱা আহি পেলাই সুধিলোঁ যে কি হ'ল ক'লে যে এনে কথা ল'ৰা এটাই আমাৰ ছোৱালীক প্ৰকৃষ্টিকে ভাল পাবলৈ বিচাৰি থাকে কিবা বহুত কিবা কিবি কৰিছে কৰাৰ পিছত বেয়া ফটো কিছুমান আছিল বেয়া ফটোবিলাক ভাইৰেল কৰি দিছে ভাইৰেল কৰি দিয়াৰ পিছত মোক মাকে নেদেখালে বেলেগ কাৰোবাক দেখাইছে দেখাৰ পিছত মোৰ কেইজনমান বন্ধু আছিল সিহঁতক মই কথাটো জনালোঁ জনাৰ পিছত সিহঁতে গ'লে মোৰ কথাটোক ল'ৰাটোৰ ঘৰত গ'ল ল'ৰাটোৰ ঘৰত যাওঁতে ল'ৰাটোক সুধিলে তুমি যে এনেকুৱা কাম কৰিলা কিয় কাৰণে কৰিলা কৈছে মই ল'ৰা ছোৱালীজনীক ভাল পাম বুলি কৈছে ছোৱালীজনী ভাল পাম বুলি কওঁতে পিছত কৈছে তুমিতো বিয়া পতা আছিলা অঁ মই বিয়া পতা আছিলোঁ কিন্তু তোমাকতো বিয়া নাই নিদিয়ে সিহঁতে তো বিয়া নিদিয়ে বুলি মই ভিডিঅ'বিলাক বনাই ৰাখিছোঁ তেতিয়া কেতিয়াবা কামত দিব মই ব্লেকমেইল কৰিবলৈ কাৰণে মই ভিডিঅ'কেইটা বনাই ৰাখিছোঁ এনেকৈ কি ক'লে পিছত ল'ৰাকেইটা মোক আহি পেলাই এনেকৈ জনালে তাৰপিছত মই আৰু কি কৰিম তাৰপিছত মোৰ কোনো উপায় নাইকেইটা মোৰ কথা মোৰ লগৰকেইটা আহি কোৱাৰ পিছত মই প্ৰেচিডেণ্ট আছিল গাঁৱৰ মুৰব্বী আছিল তাক মই জনালোঁ কথাটো জনাৰ পিছত তেখেতে ক'লে যে ঠিক আছে মই কথাটো আলোচনা কৰি মাজত চিন্তা কৰি পিছত কিবা এটা কৰিব পাৰোঁ যদি কৰি দিম পিছত প্ৰেচিডেণ্ট বহুত চেষ্টা কৰিলে চেষ্টা কৰাৰ পিছত প্ৰেচিডেণ্ট তাক নোৱাৰিলে তাৰপিছত মই উপায়তো নাই যদি প্ৰেচিডেণ্ট হ'বলৈ নোৱাৰিছে প্ৰেচিডেণ্ট বহুত চেষ্টা কৰিছিল কিন্তু নোৱাৰিলে নোৱাৰাৰ বিনিময়ত মই আৰক্ষী কাপ চাইছোঁ উপায়তো নাই আইন চাৰাটো উপায় নাই আৰু এতিয়া মই এনেকৈ চাকেট চাপিছোঁ আৰু ল'ৰাটো ক'ৰ হয় ল'ৰাটো আপোনাৰ কন্দলীপাৰা বুলি কয় কলনী জিলাৰ কন্দলীপাৰা বুলি কয় ল'ৰাটোৰ নাম কি জানে ল'ৰাটোৰ নাম আছিল এই দিলৱাৰ নেকি দিলু দিলৱাৰ আছে দিলৱাৰ আছে নেকি ল'ৰাটোৰ নাম মই ল'ৰাটোৰ নাম ইমান ভালকৈ নাজানো বেলেগ মানুহৰ মুখত শুনিছোঁ জুৰিয়াৰ পৰা ইলিয়াছ আহমেদৰ ৰিপৰ্ট নিউজ নেষ্ট